অসমত বিৰোধী দলে মাননীয় মুখ্যমন্ত্ৰীদেৱক ঘোষণা কৰি আছে যে আপুনি বহু কোটি টকা ঋণ লৈ অসম চৰকাৰ চলাবলৈ আপুনি আগবাঢ়ি গৈ আছে মই এই ক্ষেত্ৰত বিৰোধী দলৰ প্ৰত্যেকজন মন্ত্ৰী বিধায়ক প্ৰাক্তন মন্ত্ৰী বিধায়কসকলক মই অনুৰোধ কৰিম যে আচলতে আগতে হৈ যোৱা বৃহৎ কেলেংকাৰীবোৰ ধাৰ মাৰিবৰ কাৰণেই মাননীয় মুখ্যমন্ত্ৰীদেৱে আজি এই কোটি কোটি টকা ঋণ ল'ব লগা হৈছে তথ্যজনা অধিকাৰ আইনৰ আধাৰত যি তথ্য সংগ্ৰহ কৰিছিলোঁ আপোনালোকে দেখিলে আচৰিত হৈ যাব দুহেজাৰ সোতৰ বৰ্ষৰ পৰা দুহেজাৰ ঊনৈছ বৰ্ষলৈকে এজন ঠিকাদাৰে জনস্বাস্থ্য কাৰিকৰী বিভাগত এইচ আৰ এণ্টাৰপ্ৰাইজ আৰু এই আপোনাৰ আৰ ডি এছ'চিয়েচন এই দুটা ঠিকাদাৰ প্ৰতিষ্ঠানৰ মালিক এজনেই তেওঁৰ এজন ঠিকাদাৰেই প্ৰায় পাঁচশ কোটিতকৈ বেছি টকা জনস্বাস্থ্য কাৰিকৰী বিভাগ বেটকুছি ভঁৰালৰ পৰা দুৰ্নীতি কৰিছে মোৰ হাতত তথ্য আছে অতি আচৰিত কথা যে তথ্যজনা অধিকাৰ আইনৰ আধাৰত যি তথ্য সংগ্ৰহ কৰিছিলোঁ অসমৰ ৰাইজে দেখিলে আচৰিত হৈ যাব যে তেওঁ কেনেকৈ ভুৱা বিল ছাবমিট কৰি পেলাই এজন ঠিকাদাৰে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পৰা পাঁচশ কোটিতকৈ বেছি টকা দুৰ্নীতি কৰিছে এইচ আৰ এণ্টাৰপ্ৰাইজ আৰু এই এই যে যি এণ্টাৰপ্ৰাইজৰ স্বত্বাধিকাৰ তেওঁ এনেকুৱা চতুৰ এনেকুৱা টেঙৰ তেওঁ আচলতে বাতৰি কাকতত কোনো বিজ্ঞাপন প্ৰচাৰ নকৰাকৈ ঠিকাদাৰ অভিযন্তাক পকেটত সোমোৱাই লৈ পেলাই পাঁচশ কোটি টকা টকাতকৈ বেছি টকা আই আৰ পি আইৰণ ৰিমোভেল প্লান বুলি এটা মানে যিটো ফিল্টাৰ যোগান ধৰিছিল লগতে অসমত বানপানী হোৱা ৰাইজক পানীৰ পানী তাৎক্ষণিকভাৱে দিব পৰাকৈ এখন মোবাইল ভেন আছিল যিখন গাড়ীৰ দাম আপোনালোকে শুনিলে আচৰিত যাব এখন গাড়ীৰ দাম এক কোটি ওঠৰ লাখ টকা আজিও বেতকুছি ভঁড়ালত পাহাৰৰ দৰে পৰি আছে পঁষষ্ঠিখন গাড়ী পঁষষ্ঠিখন গাড়ী এক কোটি ওঠৰ লাখকৈ এজন ঠিকাদাৰে এইচ আৰ এণ্টাৰপ্ৰাইজ বুলি এটা এণ্টাৰপ্ৰাইজ আছিল তেওঁ এই গাড়ীখিনি যোগান ধৰিছিল এতিয়া কথাটো হ'ল এজন ঠিকাদাৰে যদি একে নিশা ভিতৰতে ভুৱা নথি পত্ৰৰে পাঁচশ কোটিতকৈ বেছি টকা আত্মসাত কৰে তেতিয়াহ'লে সেই জোৰাটাপলি মাৰিবলৈ মাননীয় মুখ্যমন্ত্ৰীদেৱে ধাৰ ল'বই লাগিব যিহেতু কংগ্ৰেছ চৰকাৰৰ কাৰ্যকালত একো একোজন ঠিকাদাৰে জনস্বাস্থ্য কাৰিকৰী বিভাগত অসমৰ দুখীয়া ৰাইজক সহায় কৰিবৰ কাৰণে কিছুমান ফিল্টাৰ যোগান ধৰিছিল যিবোৰ ফিল্টাৰ আজিও বেতকুছি ভঁৰালত পাহাৰৰ দৰে দমদম হৈ পৰি আছে আচৰিত কথাটো হ'ল টেণ্ডাৰ কৰাৰ কাৰণে পঞ্চাছ লাখ টকাৰ ওপৰত হ'লেই বাতৰি কাকতত বিজ্ঞাপন দিব লাগে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বেতকুছি কাৰ্যালয়ৰ পৰা যিটো ভঁৰাল আছিল সেই ভঁৰাল কাৰ্যালয়ৰ পৰা কোনো এখন কাকতত বিজ্ঞাপন নিদিয়াকৈ এজন ঠিকাদাৰক সন্তুষ্ট কৰিবৰ কাৰণেই পাঁচশ কোটিতকৈ বেছি টকা আই আৰ পি বুলি এটা স্কীম আছিল যিটো ফিল্টাৰ সেই ফিল্টাৰটো যোগান ধৰিছিল আৰু লগতে তাৎক্ষণিকভাৱে মোবাইল ভেন এখন একো এক একোখনকৈ গাড়ী যোগান ধৰিছিল পঁষষ্ঠিখন গাড়ী এক কোটি ওঠৰ লাখ টকাকৈ গাড়ী যোগান ধৰিছিল এই গোটেই কাগজখিনি ভুৱা নথি পত্ৰৰে এজন ঠিকাদাৰে গোটেই টকাটো আত্মসাত কৰিছে লক্ষণীয় কথাটো হ'ল যে দুহেজাৰ সোতৰ বৰ্ষত গোটেই বিষয়টো মই এণ্টি কৰাপশ্যনত মই গোচৰ তৰিছিলোঁ যে এণ্টি কৰাপশ্যনৰ গোচৰ তৰাৰ পিছত দুহেজাৰ চৌবিছ বৰ্ষত মই আৰ টি আই কৰিলোঁ যে গোচৰটো কি প্ৰক্ৰিয়াত কি হৈ আছে মোক তদন্তৰ প্ৰতিবেদন জনাব লাগে যিহেতু গোচৰটো মই দিছিলোঁ আচৰিত কথাটো হ'ল এণ্টি কৰাপশনে ক'লে যে গোচৰটো তদন্ত প্ৰক্ৰিয়া বৰ্তমান চলি আছে তেনেক্ষেত্ৰত দুহেজাৰ ওঠৰ ঊনৈছ বৰ্ষত এশ চৌন্ন কোটি টকা ঠিকাদাৰজনক কেনেকৈ মুকলি কৰি দিলে গতিকে মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছোঁ যে বিৰোধীয়ে আজি যেনেকৈ কৈ আছে এই বিৰোধীয়ে কৈ থকাৰ মূল কাৰণটোৱে হৈছে বিৰোধীৰ নেতৃত্বত বিৰোধীৰ দলৰ কোনোবা মন্ত্ৰী বিধায়কৰ নেতৃত্বত এজন ঠিকাদাৰে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পৰা কোটি কোটি টকাৰ দুৰ্নীতি কৰিছিল আজি কোটি কোটি টকা ৰাজভড়ালৰ পৰা উদং কৰি লৈ যোৱাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰীদেৱে এতিয়া ধাৰ লৈ কংগ্ৰেছৰ দিনত দুৰ্নীতি কৰা ধাৰটো এতিয়া পৰিশোধ কৰিব লগা হৈছে যে ৰাইজলৈ অহা ধন এশ চৌন্ন কোটি টকা এইচ আৰ এণ্টাৰপ্ৰাইজ নামৰ যিটো এণ্টাৰপ্ৰাইজে আপোনাৰ কোটি কোটি টকা জালিয়াতি কৰি লৈ গৈছিল মোৰ হাতত সম্পূৰ্ণ তথ্য মজুত আছে মাননীয় মুখ্যমন্ত্ৰীদেৱে যেতিয়াই কয় মই তেতিয়াই এই তথ্য জনা অধিকাৰ আইনৰ আধাৰত গোটেই তথ্যখিনি সংগ্ৰহ কৰা মই মাননীয় মুখ্যমন্ত্ৰীদেৱক লগে লগে দিম আৰু লগতে মই ভাৰতৰ প্ৰধানমন্ত্ৰী তথা চি বি আইলৈ এই গোটেই ঘটনাটো মই অৱগত কৰিবলৈ বাধ্য হৈছোঁ যিহেতু আজিৰ তাৰিখত দুখীয়াৰ ধন এজন ঠিকাদাৰে যদি কোটি কোটি টকা আত্মসাত কৰে তাৰ বিপৰীতে যদি অসমৰ কৃষকে বা অসমৰ ৰাইজে বা অসমৰ গাঁৱৰ লোকসকলে বোকা পানী খাব লগা হয় তাৰ বিনিময়ত যদি এজন ঠিকাদাৰে কোটি কোটি টকা নিশাৰ ভিতৰতে জালিয়াতি কৰি আত্মসাত কৰে তাৰ তদন্ত কৰিবৰ কাৰণে মই আজি বিজেপি চৰকাৰৰ দিনত ভাৰতৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়ালৈ গোটেই তথ্যখিনি মই প্ৰেৰণ কৰিম আৰু মই মাননীয় মুখ্যমন্ত্ৰীদেৱক কৰজোৰে অনুৰোধ কৰিছোঁ অনতিপলমে যি এইচ আৰ এণ্টাৰপ্ৰাইজে অসমত গাড়ী যোগান ধৰিছিল বা আপোনাৰ ফিল্টাৰ যোগান ধৰিছিল এই গোটেই ঘটনাটো আপোনাৰ নেতৃত্বত এটা তদন্ত কৰি ব্যৱস্থা গ্ৰহণ কৰিব লাগে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল থ্ৰী জিৰ' অথবা ছেভেন জিৰ' ডাবল নাইন জিৰ' ওৱান ছেভেন ডাবল নাইন জিৰ' নম্বৰত